বহুদিনৰ পৰা প্লেন কৰি আছিলোঁ আমাৰ ইউনিভাৰ্চিটিৰ পাছফালে থকা পাহাৰখনতে নাইট কেম্প এটা কৰোঁগৈ। গতিকে ভবামতেই কাম আৰু উঠি গ'লোঁ আমি পাহাৰৰ ওপৰলৈ বুলি। আৰু পাহাৰৰ ওপৰৰ পৰা দৃশ্যটো আছিল এনেধৰণৰ। পাহাৰৰ থিয় কৰাত উঠোঁতে বহুত কষ্ট হ'ল যদিও এক্সাইটমেণ্টৰ সৈতে আমি পালোগৈ পাহাৰৰ শীৰ্ষত, য'ত আমি নাইট কেম্পটো কৰিম। এতিয়া গৈ পোৱাৰ লগে লগে ঠাইডোখৰ মুকলি কৰি সকলো লাগি গ'লোঁ টেণ্ট বনোৱাৰ কামত। আৰু আমাৰ টেণ্টটো দেখিবলৈ ঠিক এনেধৰণৰ হ'ল। ভাড়াত লৈ অহা তিৰপালৰ টেণ্ট যিহেতু দেখাত বৰ এটা ভাল হোৱা নাই, হ'লেও আপোনালোকক আমাৰ টেণ্টটো দেখাই দিছোঁ গোটেই ফালটো। এনেদৰে আমাৰ টেণ্টটো বনোৱা কমপ্লিট হ'ল। ৰাতি হোৱাৰ লগে লগে আমি জুইকুৰা জ্বলাই ল'লোঁ, কাৰণ এই পাহাৰখনত হেনো বাঘো ওলায়। যি কি নহওক ৰাতিৰ শাস্তিৰ বাবে সকলোৱে হাতে কামে লাগি আছে। আৰু এয়া হ'ল ৰাতিৰ শাস্তিৰ মুখ্য আকৰ্ষণ গাহৰি। আৰু এয়া আমাৰ বনাই ৰেডি হৈ গ'ল চুঙা চাউল আৰু তাৰ লগত চুঙাত দিয়া গাহৰি। এনেদৰে কেতিয়াবা যান্ত্ৰিকতাৰ পৰা কিছু দূৰত লগৰকেইটাৰ সৈতে পাৰ কৰা এনে কিছুমান মুহূৰ্ত এক পাহৰিব নোৱাৰা স্মৃতি হৈ ৰয়। আৰু এনেদৰে আনন্দ উল্লাসৰে মাজত গোটেই নিশা পাহাৰত কটাই আমি ৰাতিপুৱাই পুৱাই কেম্পিং সামৰি পুনৰ হোষ্টেললৈ বুলি ৰাওনা হ'লোঁ।